আজি মই বনাব লৈছোঁ সৰিহৰি বনোৱা ভাপত দিয়া মাছ। এই ৰেচিপিটো বনাবৰ কাৰণে মই লৈছোঁ ধনিয়া পাত কেইটামান, নৰসিংহ পাত, আধা চামুচ হালধি, আধা চামুচ জিৰা পাউডাৰ, আধা চামুচ ৰেড চিলি পাউডাৰ, এফাল নেমু লৈছোঁ, কেইফুটামান নহৰু আৰু আদা লৈছোঁ, দুটা কেঁচা জলকীয়া লৈছোঁ, সৰিয়হ লৈছোঁ আধা কাপতকৈ অকণমান কম, নিমখ লৈছোঁ সোৱাদ অনুযায়ী, পানী ল'ব লাগে আধা কাপ, আৰু মাছ লৈছোঁ 3 পিচ, আৰু তেল 2 চামুচ লৈছোঁ। তেলটো অপচনেল হয়, তেল নিদিলেও হয়। এতিয়া তিয়াই থোৱা সৰিয়হখিনি মই মিক্সিত পিচি ল'ম, আৰু তাত জলকীয়া এটা দিছোঁ, আৰু অকণমান মই নেমু চেপি দিছোঁ, আৰু তাত মই আদা নহৰু অকণমান দি দিম। আৰু এতিয়া মই এইখিনি পিচা হৈ গৈছে, আৰু এই পেষ্টখিনি মই এটা বাটিত এনেকৈ লৈ লৈছোঁ, গোটেইখিনি মই পেষ্ট ইয়াতে বাকি লৈ লৈছোঁ। এতিয়া ইয়াত মই পানী দি দিছোঁ পেষ্টখিনি, আৰু ধনিয়া পাতকেইটা দি দিছোঁ তাত, হালধি দি দিছোঁ ইয়াত মই, আৰু জিৰা পাউডাৰখিনিও দি দিছোঁ, আৰু লগত মই ৰেড চিলি পাউডাৰখিনিও ইয়াত দি দিছোঁ, আৰু নিমখটো দি দিম, সোৱাদ অনুযায়ী নিমখটো দিব লাগে। এতিয়া মই নিমখখিনি এনেকৈ দি দিছোঁ, আৰু এতিয়া আটাখিনি মই ভালকৈ মিক্স কৰি দিম, এই গোটেইখিনি মই মিক্স কৰি দিছোঁ এনেকৈ। এইখিনি মিক্স কৰা হৈ গৈছে, আৰু এতিয়া মই ইয়াত তেল দি দিছোঁ, তেলটো নিদিলেও হৈ যায়, খাই বেয়া নালাগে। এতিয়া মই তেলটো দি গোটেইখিনি মিক্স কৰিছোঁ আকৌ এবাৰ, এইখিনি মিক্স কৰা হৈ গৈছে, আৰু এতিয়া মই ইয়াত মাছকেইপিচ দি দিছোঁ, মাছকেইপিচ দি ভালকৈ মছলাখিনিৰ লগত ভালকৈ মিহলাই ল'ব লাগে, মাছখিনিত যাতে ভালকৈ ভিতৰত সোমাই যায়, এনেকৈ মছলাখিনি ভালকৈ লগাই লগাই দিব লাগে। আটাকেইপিচ মাছ দি দিছোঁ মই ইয়াত। এতিয়া ইয়াত মই কাটি থৈ দিয়া ধনিয়া পাতকেইটা দি দিছোঁ ওপৰত, এনেকৈ ধনিয়া পাতকেইটা দি দিছোঁ, আৰু ইয়াৰ ওপৰত মই নৰসিংহ পাতকেইটাও দি দিছোঁ। এই গোটেইখিনি মিক্স কৰিব নালাগে, আৰু এইখিনি ওপৰত এনেকৈ দি দিলে হৈ যায়। আৰু তাৰপাছত মই কাটি লোৱা জলকীয়া দুফাল ওপৰত এনেকৈ দি দিছোঁ, আৰু এতিয়া ঢাকনিখন মাৰি লৈছোঁ। এতিয়া এটা কেৰাহীত মই পানী লৈ লৈছোঁ, আৰু পানী লৈ তাত মই টিফিন বক্সটো দি দিছোঁ, টিফিন বক্সটো দি ঢাকনিখন মাৰি দিছোঁ, আৰু এনেকৈ 25 মিনিটমানৰ কাৰণে মই বইল হ'বলৈ দিম। এটা কথা লক্ষ্য কৰিব লাগে, যাতে টিফিনটো পানীত ডুব নাযায়। আৰু 25 মিনিট হৈ গ'ল, এয়া 25 মিনিট হোৱাৰ পাছত মই ইণ্ডাকশ্যনখন বন্ধ কৰি দিছোঁ। আৰু যদি গেছত বনায়, গেছত বনালে মিডিয়ামটো ল' ফ্লেম ৰাখিব লাগে। এয়া ভাপত দিয়া মাছ হৈ গৈছে, আৰু এতিয়া মই এই মাছখিনি এখন প্লেটত উলিয়াই ল'ম। মাছখিনি প্লেটত উলিয়াওঁতে অকণমান সাৱধান হৈ উলিয়াব লাগে, নহ'লে মাছকেইপিচ ভাঙি যোৱা চান্স থাকে, কাৰণ মাছকেইপিচ ভাজি লোৱা নহয়, সেয়ে মাছকেইপিচ বেছি কোমল হৈ থাকে। মাছকেইপিচ মই উলিয়াই লৈছোঁ, আৰু ইয়াৰ ওপৰত মই বাকী গ্ৰেভিখিনি দি দিছোঁ। ভাপত দিয়া সৰিয়হ দি বনোৱা মাছ।
হৈ গৈছে যদি আপোনালোকে ভিডিওটো চাই ভাল পালে তেতিয়া লাইক কমেন্ট আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।